নমস্কাৰ, আৱৰ নৰ্থ ইষ্ট চাই থকাৰ বাবে ধন্যবাদ। আৰু ষ্টুডিঅ'ত মই অনিন্দিতা। উত্তৰ প্ৰদেশৰ প্ৰাক্তন মুখ্যমন্ত্ৰী কল্যাণ সিঙৰ দীৰ্ঘদিনীয়া অসুস্থতাৰ পিছত অৱশেষত মৃত্যু হয়। তেওঁক সংকটজনক অৱস্থাত 4 জুলাইত ইণ্টেনচিভ কেয়াৰ ইউনিটত সঞ্জয় গান্ধী স্নাতকোত্তৰ চিকিৎসা বিজ্ঞান প্ৰতিষ্ঠানত ভৰ্তি কৰোৱা হৈছিল। অৱশেষত শনিবাৰে বৈকুণ্ঠগামী হয় বিজেপিৰ প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকী, সেইজনেই কল্যাণ সিং, যিজন আপোচবিহীনভাৱে আছিল নিজৰ সিদ্ধান্তত। বাবৰি মছজিদ ধ্বংসৰ সময়ত তেওঁ দিয়া মন্তব্য আজিও বিখ্যাত হৈ আছে। মুখ্যমন্ত্ৰী যোগী আদিত্যনাথে কয় যে প্ৰাক্তন মুখ্যমন্ত্ৰীজনৰ মৃত্যুত শোক প্ৰকাশ কৰিবলৈ উত্তৰ প্ৰদেশত 3 দিনীয়াকৈ শোকদিন হিচাপে ঘোষণা কৰা হৈছে। ইয়াৰ উপৰি প্ৰধানমন্ত্ৰী শ্ৰী নৰেন্দ্ৰ মোদীয়েও উত্তৰ প্ৰদেশৰ প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকী তথা জ্যেষ্ঠ বিজেপি নেতা কল্যাণ সিঙৰ মৃত্যুত শোক প্ৰকাশ কৰি কয় যে তেওঁ ভাৰতীয় মূল্যবোধত দৃঢ়ভাৱে নিহিত হৈ আছে। উঠি অহা নৱপ্ৰজন্মই কল্যাণ সিঙৰ জীৱন দৰ্শনৰ পৰা যথেষ্টখিনি শিকিব লগা আছে। News Desk Report, Our Northeast.